বালিত পাপৰ শেকিছে বালিত পাপৰ শিকিছে এটা দৃশ্য আমি আপোনালোকক দেখুৱাই লৈছোঁ এয়া চাওক উৎকট গৰম আৰু বালিত পাপৰ সেকিছে এনেকুৱা গৰম প্ৰখৰ ৰ'দ খাও খাও ৰূপ ধাৰণ কৰিছে সূৰ্য দেৱতাই আৰু এই গৰমত এতিয়া আপুনিও সিজিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে গেলা গৰমত সিজিব আপুনি উৎকট গৰমে দহিব আপোনাক আৰু এনেকুৱা এটা পৰিস্থিতি এই দৃশ্য দেখিলে আপুনি সহজে অনুমান কৰিব পাৰিব গৰমৰ প্ৰকোপ কিমান গৰমৰ প্ৰকোপ গৰমে কেনেদৰে মানুহক দহিছে এই দৃশ্য দেখিলেই আপুনি সহজে অনুমান কৰিব পাৰিব এজন জোৱান এজন বি এছ এফৰ জোৱান আৰু এই বি এছ এফৰ জোৱানজনে এনেদৰে বালিত এখন পাপৰ দি চাইছে যে পাপৰখন সেকা যায় নে নাযায় আৰু এনেদৰে থুনুকা হৈ পৰিল পাপৰখন এখন কোমল পাপৰ পাপৰখন কেঁচা অৱস্থাত বালিত দিলে সামান্য সময় মাত্ৰ কেইটামান ছেকেণ্ড কেইটামান ছেকেণ্ড এনেদৰে বালিৰে ঢাকি দিলে পাপৰখন আৰু সেই কেঁচা পাপৰখন তাৰ পিছত মাত্ৰ কেইটামান ছেকেণ্ডৰ পিছতে চাওক কেনেদৰে সেকা আমি পাপৰ সেকিলে যেনেকুৱা ৰূপ লয় এখন পাপৰে আমি জুইত যেনেদৰে এটা ছেকেণ্ডৰ ভিতৰতে পাপৰ এখন শিকিব পাৰোঁ ঠিক তেনেদৰে বালিত বালিত এনেদৰে পাপৰ সেকি দেখুৱালে এজন জোৱানে গৰমৰ প্ৰকোপ এই দৃশ্য দেখিলে সহজেই অনুমান কৰিব পাৰি দেশৰ কেইবাখনো ৰাজ্যত এতিয়া উৎকট গৰমে দহিছে প্ৰচণ্ড গৰমে দহিছে এতিয়া জনতাক হিট ষ্ট্ৰকত আক্ৰান্ত হৈ বহুজনে প্ৰাণ হেৰুৱাইছে বহুজনে চিকিৎসাধীন হ'বলগীয়া হৈছে আনকি বলিউডৰ কিং খান শ্বাহৰুখ খানো হিট ষ্ট্ৰোকত আক্ৰান্ত হোৱাৰ খবৰ আহিছে আহমেদাবাদত এখন হাস্পতালত কে ডি হাস্পতালত বৰ্তমান চিকিৎসাধীন হৈ আছে বলিউডৰ কিং খান শ্বাহৰুখ খান সেই খবৰ আমি আপোনালোকক জনাম কিন্তু গৰম উৎকট গৰমে এনেদৰে এতিয়া ত্ৰাহি মধুসূদন কোঁৱৰাইছে ৰাইজক আৰু এনেকুৱা এটা গৰম এনেকুৱা এটা গৰমৰ কথা আমি যদি কওঁ গৰমৰ কথা ক'লে সদায় আমাৰ মনলৈ আহে ৰাজস্থানৰ কথা গুজৰাটৰ কথা দিল্লীৰ কথা আৰু সেই দিল্লী গুজৰাট ৰাজস্থানত গৰমে এতিয়া চূড়ান্ত ৰূপ লাভ কৰা পৰিলক্ষিত হৈছে এই যে দৃশ্য আমি দেখুৱাইছোঁ আপোনাক বালিত পাপৰ সেকা দৃশ্য এয়া মৰুৰ দেশ ৰাজস্থানৰ মৰুভূমি ৰাজস্থানৰ আমি দৃশ্য দেখুৱাইছোঁ ৰাজস্থানত আজিৰ দিনটোত তাপমাত্ৰা আছিল চৌৰাল্লিছ ডিগ্ৰী ছেলছিয়াছ চৌৰাল্লিছ ডিগ্ৰী চেলছিয়াছত এনেকুৱা এটা পৰ্যায় পাইছেগৈ য'ত নেকি বালিত কেইটামান ছেকেণ্ডৰ পিছতে এনেদৰে পাপৰ শেকিব পৰা অৱস্থা হৈছেগৈ দিল্লীৰ কথা আমি জনাইছো ৰাজধানী দিল্লীত ইতিমধ্যে তাপমাত্ৰা ঊৰ্ধমুখী হৈছে পঞ্চল্লিছ ডিগ্ৰী পৰ্যন্ত তাপমাত্ৰা এতিয়া দিল্লীত যাৰ বাবে বিদ্যালয় বন্ধ ৰাখিবলগীয়া হৈছে দিল্লীত একেদৰে গুজৰাটতো প্ৰচণ্ড গৰমে দহিছে ৰাইজক গুজৰাটত আহমেদাবাদত নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত চলি আছে আই পি এলৰ মেটচ আৰু এই আই পি এলৰ মেটচত কলকাতা নাইট ৰাইডাৰ্ছৰ খেল উপভোগ কৰিবলৈ গৈছিল স্বত্বাধিকাৰী শ্বাহৰুখ খান আৰু তাতেই তেওঁ হিড ষ্ট্ৰকত আক্ৰান্ত হৈ বৰ্তমান কে ডি হাস্পতালত চিকিৎসাধীন হৈ আছে শ্বাহৰুখ খান আৰু একেদৰে এই গৰমত এতিয়া আপুনিও দহিব লাগিব কাৰণ কাইলৈ কাইলৈ অগ্নি বৰশীব কাইলৈ ৰাজ্যত অগ্নি বৰশীব কাইলৈ গুৱাহাটীত অগ্নি বৰশীব গুৱাহাটীত সূৰ্য দেৱতাই খাও খাও ৰূপ ধাৰণ কৰিব গুৱাহাটীত যেন ৰুদ্ৰ ৰূপ ধাৰণ কৰি আহিব কাইলৈ সূৰ্য দেৱতাই আৰু এনেকুৱা লাগিব আপোনাৰ যেন অগ্নি বৰশীছে কাইলৈ গুৱাহাটীকে ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তত কাৰণ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই ইতিমধ্যে বতৰৰ বতৰা দি আহিছে বতৰৰ আগজাননী দি আহিছে আমি প্ৰতিদিনৰ ৱেডাৰ আপডেট লৈ আহিছোঁ আপোনালোকৰ সন্মুখলৈ ক'ত বৰষুণ আছে ক'ত গৰম আছে সকলো কথা বতৰ বিজ্ঞান কেন্দ্ৰত প্ৰতিদিনে এলাৰ্ট কৰি আহিছে সতৰ্কবাণী দি আহিছে ঠিক তেনেদৰে কাইলৈ যদি আমি তাপমাত্ৰা চাওঁ কাইলৈ তাপমাত্ৰা সাতত্ৰিশ ডিগ্ৰী চেলচিয়াছ কাইলৈ সাতত্ৰিছ ডিগ্ৰী চেলচিয়াছ পাবগৈ তাপমাত্ৰা পাৰাস্তম্ভ কাইলৈ দিনটোত যথেষ্ট ঊৰ্ধগামী হ'ব আৰু সেই সতৰ্কবাণী ইতিমধ্যে দিয়া হৈছে গতিকে কাইলৈ বাবে আপুনি সাৱধান থাকক কাইলৈ বতৰে ভয়ানক ৰূপ ধাৰণ কৰিব পাৰে কাৰণ যেন অগ্নি বৰশিব আপোনাৰ দেহত আপোনাৰ শৰীৰত এনেকুৱা উৎকট গৰমে দহিব কাইলৈ যেন অভিলেখ সৃষ্টি কৰিব কাইলৈ গৰমে সূৰ্য দেৱতাই ৰুদ্ৰ ৰূপ ধাৰণ কৰি আহিব আৰু গুৱাহাটীত তাপমাত্ৰা কাইলৈ দিনটোত হ'ব সাত ত্ৰিছ ডিগ্ৰী চেলচিয়াছ আজি হৈছে ত্ৰিছ ডিগ্ৰী ছেলছিয়াছ আজি যদি আপুনি গুৱাহাটী তাপমাত্ৰা চাই মই যদি এইখিনি মুহূৰ্তত তাপমাত্ৰা চাওঁ গুৱাহাটীত এইখিনি মুহূৰ্তৰ তাপমাত্ৰা ঊনত্ৰিছ ডিগ্ৰী সন্ধিয়াৰ ভাগলৈ ত্ৰিছ ডিগ্ৰী আছিল এতিয়া ঊনত্ৰিছ ডিগ্ৰী পাইছেগৈ এই ঊনত্ৰিছ ডিগ্ৰীয়ে কাইলৈ সাতত্ৰিছ ডিগ্ৰী হ'বগৈ গুৱাহাটীত গতিকে ভাবক ঊনত্ৰিছ ডিগ্ৰীত আপুনি যি গৰম এতিয়া অনুভৱ কৰি আছে কাইলৈ সাতত্ৰিছ ডিগ্ৰী ছেলছিয়াছ হ'ব গুৱাহাটীত গৰম গতিকে কাইলৈ সাৱধান কাইলৈ সাৱধানক আৰু ইতিমধ্যেই ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগ কিছু এই মুহূৰ্তত তৎপৰতা গ্ৰহণ কৰিছে উৎকট গৰমৰ পৰা পৰিত্ৰাণ পাবৰ বাবে কিছু নিৰ্দেশনা জাৰি কৰিছে ৰাজ্যৰ কেইবাখনো জিলা প্ৰশাসনে শিক্ষা বিভাগে বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে কামৰূপ মহানগৰত ইতিমধ্যে প্ৰশাসনই শিক্ষা বিভাগে নিৰ্দেশনা দিছে যে তিনিবাৰকৈ জিৰণি লোৱাৰ পৰামৰ্শ দিছে তিনিবাৰকৈ যাতে ছাত্ৰ ছাত্ৰীসকলে পানী খাব পাৰে পানী খাবলৈ পৰামৰ্শ দিছে আৰু পানী খোৱাৰ বাবেই তিনিবাৰকৈ বিৰতিৰ পৰামৰ্শ আগবঢ়াইছে শিক্ষা বিভাগে গুৱাহাটীত একেদৰে যোৰহাটত পাঠদানৰ সময়সীমাৰ সাল সলনি কৰা হৈছে যোৰহাটত আমি জনাইছোঁ যোৰহাটত পুৱা আঠ বজাৰ পৰা শিক্ষানুষ্ঠানত পাঠদান প্ৰক্ৰিয়া আৰম্ভ কৰা হ'ব উৎকট গৰমৰ প্ৰতি লক্ষ্য ৰাখিয়েই এই ব্যৱস্থা গ্ৰহণ কৰিছে আৰু অহা এক জুনৰ পৰা কাৰ্যকৰী হোৱাকৈ এই নিৰ্দেশনা জাৰি কৰা হৈছে এক জুনৰ পৰা যোৰহাটত পুৱা আঠ বজাৰ পৰা বিদ্যালয় খুলিব প্ৰাথমিক পৰ্যায়ৰ বিদ্যালয় পুৱা আঠ বজাৰ পৰা চাৰে বাৰ বজালৈ চলিব ঠিক তেনেদৰে ঠিক তেনেদৰে মাধ্যমিক ছাত্ৰ ছাত্ৰীসকলে মাধ্যমিক শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলে পুৱা আঠ বজাৰ পৰা এক বজালৈ তেওঁলোকৰ পাঠদান চলিব ঠিক তেনেদৰে উচ্চ মাধ্যমিকৰ ছাত্ৰ ছাত্ৰীসকল আৰু উচ্চতৰ মাধ্যমিকৰ ছাত্ৰ ছাত্ৰীসকলে পুৱা আঠ বজাৰ পৰা দুপৰীয়া ডেৰ বজালৈ পাঠ গ্ৰহণ কৰিব লাগিব শিক্ষানুষ্ঠানত এই নিৰ্দেশনা ইতিমধ্যে জাৰি কৰিছে যোৰহাট জিলা প্ৰশাসনে শিক্ষা বিভাগে আৰু এনেদৰে উৎকট গৰমৰ পৰা এতিয়া হাত সাৰিবৰ বাবে বিভিন্ন ধৰণৰ পৰামৰ্শ আগবঢ়োৱা পৰিলক্ষিত হৈছে আৰু কাইলৈ বিশেষ কাইলৈ দিনটো অত্যন্ত ভয়ানক হব গৰম গৰমে কাইলৈ ত্ৰাহি মধুসূদন খুৱাব ত্ৰাহি মধুসূদন কৰাব আপোনাক আৰু কাইলৈ যেন গৰমত এক প্ৰকাৰ সিজিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হ'ব আৰু সেইবাবেই কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰ আৰু বৰ্জাস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ এই তথ্য আমি আপোনালোকৰ সন্মুখলৈ লৈ আহিছোঁ যদি কিবা জৰুৰী কাম আছে যদি আপুনি ওলাই নোযোৱাকৈ কাম কৰিব পাৰে তেতিয়াহ'লে তাৰ চিন্তা কৰক আৰু সেইবাবে এই মুহূৰ্তত লাইভত আহিছোঁ ডিজিটেল প্লেটফৰ্মত নিউজ এটিন অসম নৰ্থ ইষ্টৰ জৰিয়তে ডিজিটেল প্লেটফৰ্মৰ জৰিয়তে আমি এই খবৰ আপোনাক জনাব বিচাৰিছোঁ যদি আপোনাৰ অত্যন্ত প্ৰয়োজনীয় কাম নাই জৰুৰীকালীন কাম নাই তেতিয়াহ'লে ঘৰত থকাৰেই আপুনি চেষ্টা কৰক কাইলৈ দিনটোত ইতিমধ্যে এই পৰামৰ্শ চিকিৎসকসকলে দিয়া পৰিলক্ষিত হৈছে বিগত কেইদিনত যি গৰম হৈছিল উৎকট গৰম হৈছিল আৰু সেই গৰমৰ কেইদিনত আমি সকলোৱে এজাক বৰষুণ কামনা কৰিছিলোঁ মাজে সময়ে বৰষুণো আহিছে সকাহ দিছে ৰাইজক কিন্তু তাৰ মাজতে কাইলৈ দিনটো ভয়ানক গৰমৰ ইংগিত দিয়া হৈছে সতৰ্কবাণী দিয়া হৈছে আজি ঊনত্ৰিছ ডিগ্ৰী এই মুহূৰ্তত কাইলৈ সাতত্ৰিছ ডিগ্ৰী হ'ব গৰম গতিকে ভাবক কিমান হ'ব গৰম তাতে হিউমিডিটি থাকিব হিউমিডিটি থাকিলে গৰমৰ যিটো অনুভৱ সেয়া আৰু বৃদ্ধি পাব যদিওবা ঊনচল্লি সাতত্ৰিছ ডিগ্ৰী হ'ব গৰম আপুনি ঊনচল্লিছ ডিগ্ৰী বা চল্লিছ ডিগ্ৰী গৰম আপুনি অনুভৱ কৰিব হিউমিডিটিৰ কাৰণে আৰু সেইবাবেই কাইলৈ দিনটোত যিসকল ৰোগী আছে সেই ৰোগীসকলেও বিশেষ সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰক ইতিমধ্যে চিকিৎসকে কি কি কৰিব লাগিব গৰমত সেই পৰামৰ্শও আগবঢ়াইছে অত্যধিক পানী সেৱন কৰিবলৈ পৰামৰ্শ দিছে নাৰিকলৰ পানী হওক বিভিন্ন ধৰণৰ সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰাৰ বাবে চিকিৎসকেও পৰামৰ্শ আগবঢ়াইছে আৰু বিশেষকৈ বয়োজ্যেষ্ঠ লোকসকল বিভিন্ন ৰোগত আক্ৰান্ত ৰোগীসকলে উৎকট গৰমৰ পৰা যাতে পৰিত্ৰাণ পায় যদি কোনো কাম নাই প্ৰয়োজনীয় তেতিয়াহ'লে ঘৰত থকাৰেই পৰামৰ্শ আগবঢ়াইছে চিকিৎসকে সাতত্ৰিছ ডিগ্ৰী আমি পুনৰ জনাইছোঁ কাইলৈ সাতত্ৰিছ ডিগ্ৰী চেণ্টিগ্ৰেড হ'ব গৰমৰ প্ৰকোপ তাৰস্তম্ভ ঊৰ্ধগামী হ'ব কাইলৈ দিনটোত আৰু কাইলৈ দিনটোতে যেন সমগ্ৰ ৰাজ্যবাসী গুৱাহাটীবাসী এক প্ৰকাৰ গৰমত সিজিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হ'ব আৰু গুৱাহাটীতো সেই একেই গৰমৰ প্ৰকোপৰ বাবে যেন আপুনিও বালিতেই পাপৰ শিকিবলগীয়া পৰিৱেশে বিৰাজ কৰিব পাৰে কাইলৈ সাতত্ৰিছ ডিগ্ৰী ছেলছিয়াছ গতিকে সাৱধানে থাকক ভালে থাকক তাৰে কামনা কৰিছোঁ আৰু বতৰ বিজ্ঞান কেন্দ্ৰৰ এই তথ্য লৈ আহিলোঁ আপোনালোকৰ সন্মুখলৈ ধন্যবাদ